নমস্কাৰ। আছামিজ পয়েট্ৰি এণ্ড প'জ মেগাজিনৰ কাব্যৰসিক পাঠকসকলৰ বাবে মোৰ এটি কবিতাৰ পাঠ আগবঢ়ালোঁ। কবিতাটিৰ শিৰোনাম ভালপোৱা আৰু নোগোৱা গীতৰ এটি অন্তৰা। Darling, you think it is love. It is just a midnight journey. জোচেফ ব্ৰডস্কি। তুমি কাষত নাই দীৰ্ঘকাল, হিমচেঁচা মোৰ শীতৰ ঋতুৰ এই দীঘল ৰাতিবোৰতো। ভালপোৱা মোৰ বাবে এতিয়া গুণগুণাব নোৱাৰা এটি নোগোৱা গীতৰ অন্তৰা। ইমান বিষাদ, ইমান তীক্ষ্ণ জোঙা, ৰঙা গোলাপৰ নীলা কাঁইটবোৰ, ওঠ ফাটি দুটোপাল ৰঙা তেজ সৰি পৰিছে ক'লা মাটিত। এতিয়া বৰষুণৰ সপোন নেদেখুৱাই ভালপোৱাই, জোনাক ফুটুকীয়া গধূলিবোৰৰ কথাও নকয় মোৰ কলমৰ ছন্দহীন কবিতাই। তুমি আঁতৰি গৈছা দূৰলৈ, বহু দূৰলৈ, গুচি গৈছে তোমাৰ সৈতে কাজল মেঘৰ নদী, নিৰ্লোভ কবিতাৰ দুচকুৰ ছায়া। হৃদয় খামুচি থকা ভালপোৱাৰ গোলাপ, ৰঙীন সকলো স্মৃতি এনেকি প্ৰিয় বসন্তও মোৰ প্ৰাচীন চহৰ এৰি গুচি গৈছে কাহানি বাই। শীত গ'ল যাওক, স্বদেশ মোৰ চিৰ অক্ষত, চিৰ যৌৱনা হৈ থাকক চিৰকাল। দেশ বুলিলে হাঁহি হাঁহি মৰিব পাৰোঁ, আই বুলিলে মোক নালাগে আদেশ। পদূলিত ঘাতকহঁতৰ লাভালাভৰ অংক, বুট জোতাৰ দপদপনি, সেঁতা জোনৰ মুখৰ কঁপি থকা এন্ধাৰে এতিয়া তোমাৰ কথা নকয়, মোৰ ভালপোৱাৰ স্বদেশ আৰু আসন্ন কালৰাত্ৰিৰ কথা কয়। ধন্যবাদ।